মই ভবা নাই তেনেকে আমি সংগঠন আৰু মিত্রজোটক আমি একত্রিত কৰি আৰু ফ্লোর কোঅর্ডিনেশন বহাবৰ কাৰণে চেষ্টা কৰিছো আমি নিশ্চিত যে এজন পার্টি থাকিবই তো পার্টিজন কোন হয় এটো আমাৰ বিচাৰ্য বিষয় নহয় এটো তেখেতসকলৰ বিচাৰ্য বিষয় তথাপিতো মই আগতিয়াকে শুভেচ্ছাটো জনাইছো জুনে নহক আৰু এই কেটা দিনত আমাৰ দলৰ প্ৰস্তুতি কাম আমি একদম তুংগলৈকে লৈ যোৱাৰ কাৰণে চেষ্টাখিনি কৰিছো নমিনেশন কেতিয়া 26 তাৰিখ স্যার যেহেতু আপুনি দীর্ঘদিন ধৰি মাজুলীৰ প্ৰতিনিধি হিচাপে আছিলে গতিকে কি মানে আগন্তুক প্ৰতিনিধিজন বা জনসাধারণে কেনে হিসাবে গ্রহণ করব সেয়া কি কব নহয় কেতিয়াবা কেতিয়াবা আমি দূৰৰ পৰা পৰ্যবেক্ষণ কৰি থাকো আৰু লক্ষীমপুৰ লোকসভাৰ লগত মাজুলী সদায় জড়িত হৈ থাকে মাজুলীক বাদ দি আমি লক্ষীমপুৰ লোকসভাই ভাবিব নোৱাৰোঁ কিছুমান সাংবিধানিক বিষয় আছে যিটো কাৰণে নেকি তেওঁলোকে যোৰহাট গৈছে কিন্তু প্ৰতিটো ক্ষেত্ৰতে আমাৰ লগত ওতঃপ্ৰোতভাৱে জড়িত আৰু বহুত দিন মই ইয়াতে প্ৰতিনিধি হিচাপে আছিলোঁ তো সেইকাৰণে আমাৰো এটা দায়িত্ব যে দলৰ কৰ্মকৰ্তাক আহি উৎসাহিত কৰাৰ কাৰণে আৰু সেইকাৰণে আজি আহি কৈছোঁ একো চিন্তা কৰিবলগীয়া নাই দলতে কাম কৰিলেই আমাৰ গোটেই কামটো হ'ব মই আজি সেইটোৱে তেওঁলোকক কৈ গৈছোঁ বেলেগ একো চিন্তা কৰিবলগীয়া নাই আপোনালোকে নিশ্চয় দেখিছে ইয়াৰ আগৰ উপনিৰ্বাচন আমি কিমান সহজত খেলিছোঁ গতিকে এইবাৰ নিৰ্বাচনটো আমি একদম সহজতে খেলিব লাগিব আৰু সেইকাৰণে গণশক্তি অসম গণ পৰিষদ দল বিজেপি প্ৰত্যেকৰে নিজা নিজা যিখিনি তৃণমূল পৰ্যায়ত আমাৰ কমিটি আছে তাত বেছি মনোনিৱেশ কৰিবৰ কাৰণে তেওঁলোকক আহ্বান জনাইছোঁ আছেই কিন্তু আৰু বেছি ভাল কৰিবৰ কাৰণে কৈছোঁ মই ভবা নাই তেনেকুৱা কিবা প্ৰত্যাহ্বান আহিব বুলি তথাপিতো আমি এইটো সহজভাৱে লোৱা নাই আমাৰ দলীয় যিখিনি সংগঠন আছে মিত্ৰজোঁটৰ সংগঠন আছে সেইখিনিক আমি যিমান পাৰি সিমান মানে ভাল কৰিবৰ কাৰণে আমি চেষ্টা কৰিছোঁ আৰু আজিও আমাৰ ফালৰ পৰা সেইখিনি কথাই আহিছে আৰু আমি উপস্থিতিবিলাক চাইছোঁ বুথৰ কেইজন আহিলে কেইজন অহা নাই গতিকে প্ৰায় 99% আজি ইয়াত উপস্থিত আছে গণশক্তি যিমান মাতিছিলোঁ তেখেতসকল আছে এতিয়া অলপ পিছতে অসম গণ পৰিষদ দললৈকে আমি কথা বতৰা পাতিবলৈ যাম গতিকে আমাৰ লক্ষ্যটো হৈছে যে আমাৰ কৰ্মীসকলক উৎসাহিত কৰা আৰু তেওঁলোকে যদি কমিটিসমূহ 100% এক্টিভ হৈ থাকে তেতিয়াহ'লে বেলেগ একো ভাবিবলগীয়া নাই বুলি মই ভাবোঁ তেনেকুৱা নহয় এইবাৰ আপোনালোকে চাব নিৰ্বাচনৰ পিছত মই বেছিকৈ ক'লে এতিয়া অলপ এইটো উফাই ডাং মৰাৰ নিচিনা হ'ব চাগে এবাৰ আমি এটা সমষ্টিটো আমি পিছ নপৰিম প্ৰতিটো সমষ্টিতে আমাৰ খুব ৰিজাল্ট ভাল হ'ব স্পেচিয়েলি আপোনালোকে চাব ৰঙানদী নাওবৈচাৰ ৰিজাল্টটো আপোনালোকে চাব কেনেকুৱা ধৰণৰ হ'ব তো তাতো আমি বিভিন্ন ধৰণে আমি কাম কাজ কৰিছোঁ আৰু আগৰ আমাৰ ৰিজাল্টৰ পৰা আমি শিক্ষাও লৈছোঁ গতিকে সেইখিনি ঠিক কৰিবৰ কাৰণে আমি প্ৰয়াস কৰিছোঁ আৰু আমাৰ এটা প্ৰণালীবদ্ধভাৱে আমি এই গোটেই কামখিনি কৰিবৰ কাৰণে চেষ্টা কৰিছোঁ